শিবসাগৰৰ লোক নিৰ্মাণ বিভাগৰ গৃহ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ বিৰুদ্ধে অনিয়মৰ অভিযোগ। এই নিৰ্মীয়মান অৱস্থা থকা ঠাইডোখৰ হৈছে শিবসাগৰৰ বৰপুখুৰীৰ পাৰত থকা টাই যাদুঘৰ। ইয়াতে নিৰ্মাণ হৈছে অসম টাই যাদুঘৰৰ পিছফালৰ অংশ, য'ত প্ৰায় 10 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰি থকা হৈছে এটা অতিথিশালা। অসম চৰকাৰৰ অনুদানেৰে নিৰ্মিত হৈ থকা এই অতিথিশালাৰ নিৰ্মাণৰ ঠিকা লাভ কৰা ওম কনষ্ট্ৰাকশ্যন নামৰ ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে অনিয়মৰ আশ্ৰয় লোৱাৰ অভিযোগ উত্থাপন কৰিছে টাই আহোম যুৱ পৰিষদ নামৰ সংগঠনটোৱে। সংগঠনটোৰ দিগন্ত তামুলীয়ে নিৰ্মাণকাৰী প্ৰতিষ্ঠানটোৰ ওপৰত অভিযোগ তুলি এইদৰে মত প্ৰকাশ কৰে সংবাদ মাধ্যমত। শিৱসাগৰীয়া ৰাইজৰ দীৰ্ঘদিনীয়া দাবীৰ প্ৰতি সঁহাৰি জনাই অসম চৰকাৰে শিৱসাগৰ নগৰস্থিত অসম টাই যাদুঘৰ পুনৰনিৰ্মাণৰ কাৰণে 11 কোটি টকাৰ আবণ্টন দিছিল আৰু এই কাম গুৱাহাটীৰ জনৈক চৌধুৰী মালিকাধীন ওম কনষ্ট্ৰাকশ্যন নামৰ এটা কোম্পানীয়ে লাভ কৰিছিল আৰু ঠিক একেটা কোম্পানীয়ে ডিমৌ ৰায়চাইৰ যি গ্ৰাম্য ক্ৰীড়া ষ্টেডিয়াম আছে তাৰ পুনৰনিৰ্মাণত ঠিকাও লাভ কৰিছিল আৰু 12 কোটি 60 লাখ টকাৰে নিৰ্মীয়মান এই ডিমৌ ৰায়চাই ষ্টেডিয়াম অহা 15 তাৰিখে কোম্পানীটোৱে হস্তান্তৰ কৰিব বুলি আমি জানিব পাৰিছোঁ। কিন্তু অতি দুৰ্ভাগ্যজনকভাৱে ইতিমধ্যেই নিৰ্মাণ সম্পূৰ্ণ হোৱা এই ষ্টেডিয়ামৰ পৰা যি মহিলা খেলুৱৈ যি হোষ্টেল আছে এই হোষ্টেল তেওঁলোকে নিৰ্মাণ নকৰিলে, সেয়া বাদ দিছে আৰু যি VIP গেলেৰী আছিল এই VIP গেলেৰীও তাত তেওঁলোকে নিৰ্মাণ কৰা নাই। তাৰ পাছতে তেওঁলোকে নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰি ইতিমধ্যে ষ্টেডিয়ামটো গটোৱা এটা ব্যৱস্থা কৰিছে আৰু তেখেতসকলে দুয়োটা কামত অতি জালিয়াতি আশ্ৰয় লৈছে। প্ৰথম কথা হ'ল সেই ষ্টেডিয়াম ভাঙি পেলাই তাতে প্ৰায় 150 মিটাৰ 3টা গেলেৰী ভাঙি পেলাই তাৰ ইটাসমূহ ৰড টিংপাত সকলো বিক্ৰী কৰিছে আৰু তাৰ পৰা কিছু পুৰণি ৰড থাকি যোৱা ৰড সেই ৰডবিলাক আমি অসম টাই যাদুঘৰ কামটো তেওঁলোকে লগাব বিচাৰিছে। গতিকে এইটো অতি দুৰ্ভাগ্যজনক কথা আৰু তেওঁলোকৰ কোম্পানী কৰ্মকৰ্তাসকলক সুধিলত এটা কথা তেওঁলোকে কৈছে যে তেওঁলোকে ডিমৌ ষ্টেডিয়ামৰ পৰা যিবিলাক ৰাহি হ'ল বা তাৰ পৰা ভাঙি ছিঙি যিবিলাক লোহা পোৱা গ'ল সেই লোহাবিলাক তেওঁলোকে এটা BJP অফিচ নিৰ্মাণৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিছে আৰু লগতে থাকি যোৱাখিনি তেওঁলোকে অসম টাই যাদুঘৰত তেওঁলোকে লৈ আহিছে। গতিকে এনেধৰণৰ কাম কাজে ইতিমধ্যেই শিৱসাগৰৰ ৰাইজৰ যি আৱেগ জড়িত অসম টাই যাদুঘৰ বা আমাৰ শিৱসাগৰৰ গ্ৰাম্যাঞ্চলৰ খেলুৱৈসকলৰ যি একমাত্ৰ এটা ষ্টেডিয়াম ডিমৌ ৰায়চাই ষ্টেডিয়ামৰ লগত জড়িত মানুহসকলৰ মনবিলাক হতাশ কৰিছে। আমি টাই আহোম যুৱ পৰিষদৰ কেন্দ্ৰীয় সমিতিয়ে এটা কথা আমি আহ্বান জনাইছোঁ, টাই আহোম যুৱ পৰিষদৰ শিৱসাগৰ জিলা সমিতিয়ে এটা কথা আহ্বান জনাইছে যে ইয়াৰ এটা প্ৰকৃত তদন্ত হ'ব লাগে। শিৱসাগৰ মাননীয় উপায়ুক্ত মহোদয়ে ইয়াৰ ক্ষেত্ৰত এটা ক্ষিপ্ৰ তদন্ত কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ যাতে এই অসম টাই যাদুঘৰ নিৰ্মাণৰ ক্ষেত্ৰত কোনো ধৰণৰ হেমাহি বা কোনো ধৰণৰ জালিয়াতি আমি টাইৰ পৰা সহ্য নকৰোঁ আৰু যদি এই ক্ষেত্ৰত এটা উচিত তদন্ত শীঘ্ৰে নলয় তেতিয়াহ'লে টাই আহোম যুৱ পৰিষদে ইয়াৰ বিৰুদ্ধে তীব্ৰ গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী গঢ়ি তুলিব। এতিয়া এই অভিযোগ সন্দৰ্ভত বিভাগীয় কৰ্তৃপক্ষই কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। শিৱসাগৰৰ পৰা ফৰিদালী ৰিপৰ্ট, নিউজ 12 অসম। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।